ser a Jesús. Ay, dura, Magda, déjame volver a la cosa, dije yo que volver a la cosa. A mí, a Gojales, a volver a la cosa. ¿Cómo es? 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 ¿Cómo Lo nampa Lal Bahadur Sastri Balika Vidyalaya Pradhan Shikshayatri Anita Baidoe Baidu ase phale logor Baidu ase Bhugola hatane aru logor ase Bhugola Baidoe amar e goru dekhoi jai phale goru samami dorkha okol goru tu dekhoi ja aru dorkha okol ya goru laisu gakhir ki man olai e olai tiya to man olal na olona ene ki khoar e dana aru hedi male ka dhuai thake na ha safa kori thake Aru Kayar dia apa? Oh, itu tuh deh. এখন বিদ্যালয়ৰ এক অনন্য প্ৰয়াস বিদ্যালয় প্ৰধান গৰাকীৰ প্ৰচেষ্টা ছাত্ৰীসকলক ব্যৱহাৰিক জ্ঞান দিয়াৰ বাবে বিদ্যালয় প্ৰধান অনিতা পাটগিৰি মহোদয়াই বিভিন্ন কাৰ্যপন্থা গ্ৰহণ কৰে তাৰেই ইয়া এক নিদৰ্শন আমি ফিল হৰ কাৰণে আহিছো আজি কালি বিদ্যালয় বিলাকত বহুত প্ৰজেক্ট দিয়া আৰম্ভ কৰিছে ভৱিষ্যত প্ৰজন্মৰ কাৰণে প্ৰেক্টিকেল জ্ঞান দিয়াৰ কাৰণে তাৰ এক দাংখ মই আপোনাক দিম ইউটিউবৰ জৰিয়তে আকৌ আপোনাক ফুল ভান্তি হলে ক্ষমা কৰিব তাতে ভিডিও বনাৰ পৰীক্ষা কাৰণে আৰম্ভ কৰিছো নাকত পকায়ে ধৰিছে আলা এই পাটবিলাক পকায়ে ধৰিছে এইবিলাকত নিশ্চয় আপোনালোকে ঔষধ লগাব লাগিব নহলে আৰু আলুৰ আমাৰ এই ব্লাইট বেমাৰ আছেতো এই ব্লাইট বেমাৰে যদি ধৰে তেতিয়া হলে আলুবিলাকৰ পাটবিলাক যেতিয়া দুৰ্বল ya baidu amak krihi somporke bikhoy kobo ulaise amar mane ei biodiversity joibo boishitro ajikali dekha goise je amar kisuman onsolot manuhe gosbon kati hek khuri pelai kintu amar jikhon heujia dhanoni pothar ba heujia hak pasolir pothar ei pothar khon amar sundor dekhile bhal lage ami ahisilo ei dora alu kheti saboloi ইয়া দেখিলো যে আলু বিলাক ধুনিয়া হৈছে কিন্তু আলু বিলাকত পাট বিলাকত বেমারে লগ দিছে কিন্তু এই যদি বেমার বিলাক নির্মূল কৰা নহয় তেতিয়া হলে কি হ'ব এই আলু বিলাকে যিটো আমি ফসল পাব লাগে সেই ফসলটো আমি নাপাম সেই কাৰণে এই আলুত আমাৰ দুই ধৰণৰ ৰোগ থাকে আৰু সেই ৰোগ বিলাক নির্মূল কৰাৰ কাৰণে আমি পৰামৰ্শ ল'ব লাগে আৰু সেই বিলাক কিছুমান তাত মেডিসিন দিব সেই মেডিসিন বিলাক আমি প্ৰয়োগ কৰিব লাগে
আৰু তেতিয়া হলে আমাৰ ফসল ভাল হয় কিন্তু আজিকালি আমাৰ মানুহবিলাকে কি কৰে যে বহু গছগছনি এনেই নষ্ট কৰি পেলায় আৰু কোনো খেতিবাতিৰ ওপৰত গুৰুত্ব নিদিয়ে তাৰ ফলস্বৰূপে আমাৰ কি হৈ গৈছে যে গোটেই পৰিৱেশ বা পৰিস্থিতি দুৰ্বল হৈ গৈছে আৰু আমি বস্তুবিলাক বেলেগৰ পৰা আনি খাব লগা হৈছে কিন্তু যদিহে আমাৰ ঠাইতে আমি থলুৱাভাৱে কিছুমান এনেকৈ খেতিবাতি কৰোঁ তেতিয়া আমাৰ যথেষ্ট আমি উপকৃত হ'ব বুলি ভাবোঁ আৰু আমাৰ চাৰিওফালৰ যিটো সেউজীয়া ধৰণী সেউজীয়া মানে যিটো দেখা গৈছে পৰিস্থিতি এইটো যেতিয়া থাকিব তেতিয়া আমাৰ ঠাণ্ডা গৰম এনেধৰণৰ কঠো কোনো বেছি কথা নাথাকে যে ঠাণ্ডাৰ দিনত ঠাণ্ডা হ'ব গৰমৰ দিনত গৰম হ'ব তোমালোকে জানা যে হিমালয় পৰ্বতৰ বৰফ গলিবলৈ আৰম্ভ কৰিছে কিন্তু তাৰ কাৰণ হ'ল কি যে আমাৰ মানুহবিলাক হৈছে অত্যন্ত অত্যাচাৰী আমি গছ বনবিলাক কাটি নষ্ট কৰি পেলাওঁ সেইটোৱে আমাৰ কাৰণ আৰু ইয়াত লগে লগে আমি গৰুৰ মানে অলপ দেখিলোঁ যে ইয়াত কি সুন্দৰকৈ গোহালিত গাই গৰু পুহি থৈ দিছে আৰু তাৰ কি ধুনীয়া চাফ চিকুণ কৰি ৰাখিছে আৰু ৰখাৰ ফলত গৰুবিলাক কি মানে শান্ত শিষ্টভাৱে আছে আৰু দৈনিক বহু লিটাৰ তাত গাখীৰৰ উৎপাদন হয় আৰু এনেধৰণে একো একোটা ফেমিলি এইবিলাক বিক্ৰী কৰি চলিবলৈ সক্ষম হৈছে তৈল বীজ আৰু ইয়াৰ পৰা আমাৰ ঔষধো তৈয়াৰ কৰা হয় ঔষধি গুণ সম্পন্ন যদি আমাৰ এইবিলাকৰ গুটি হ'ব এটা সময়ত আৰু এইবিলাক আমাৰ এৰি পলুকো দিয়া যায় এৰি পলু যেতিয়া পোহা যায় তেতিয়াহ'লে আমাৰ এই এৰাপাত খোৱা হয় তাৰোপৰি এটা আমাৰ গুৰুত্বপূৰ্ণ কথা ইয়াত যেতিয়া গুটি লাগিব তোমালোকে দেখিছানে ক'ৰবাত এৰা গছত গুটি হয় যেতিয়া গুটিবিলাক শুকায় সেই গুটিৰ পৰা তেল বনোৱা হয় আৰু সেই তেলটো আমাৰ যদি মানে ক'ৰবাত আমি হাত ভৰিত মচকা খাওঁ বা ভাঙে তেতিয়াহ'লে সেই তেলটো তাত যদি লগাই দিয়া যায় তাৰ পৰা আমি অতি সোনকালে উপক্ৰম হ'ব পাৰোঁ আনকি যদি আমি গুটি নাপাওঁ এই যদি আমাৰ ওচৰত থাকে এই এৰাগছৰ পাতটো আমি মোহাৰি তাৰ পৰা যিটো ৰস উলিয়াওঁ সেই ৰসটো ক'ৰবাত যদি আমাৰ বিষ উৎপন্ন হৈছে যেতিয়া আমি তাত দিম তেতিয়া আমাৰ সেই বিষটো নাইকিয়া হৈ যায় গতিকে তোমালোকে মনত ৰাখিবা তোমালোকৰ যদি ঘৰৰ ওচৰে পাজৰে এৰাগছ আছে তেতিয়া তোমালোকে কাটি ধ্বংস নকৰিবা কাৰণ এইটো আমাৰ মহৌষধ গতিকে তোমালোকৰ মা দেউতাকো ঘৰত ক'বা যে এইবিলাক কাটিব নালাগে আমাৰ স্কুলত এইবিলাক ছাৰ বাইদেউসকলে কৈ থাকে গতিকে এইবিলাক আমাৰ ঔষধি গুণসম্পন্ন গছ হয় ইয়াৰ পৰা আমাৰ যথেষ্ট উপকাৰ আছে জীৱনে মৰণে আমি হেৰি কৰি দিওঁ মজবুত হয় চুলিবিলাক সোনকালে দেহে প্ৰাণে মোৰ